দক্ষিণৰ পৰা দিল্লী দখল কৰিব কংগ্ৰেছে। দক্ষিণৰ 129খন লোকসভা আসনই লাগে কংগ্ৰেছক। দক্ষিণ জয় কৰিব পাৰিলে দিল্লী জয় সম্ভৱ হ'ব পাৰে কংগ্ৰেছৰ বাবে। নির্বাচনী লক্ষ্যৰে CWC-ৰ বৈঠক অনুষ্ঠিত হৈছে হায়দৰাবাদত। দক্ষিণ ভাৰতৰ প্ৰধান চহৰ হায়দৰাবাদত শনিবাৰৰ পৰা আৰম্ভ হৈছে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠক। এই বৈঠক দুদিন ধৰি চলিব। সোনিয়া গান্ধী, ৰাহুল আৰু প্ৰিয়ংকা, কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ সৈতে 39জন সদস্য বৈঠকত মিলিত হৈছে। এই বৈঠকত চলিত বৰ্ষৰ 5খন ৰাজ্যৰ নিৰ্বাচন আৰু 2024চনৰ লোকসভা নিৰ্বাচনৰ বিষয়ে কেইবাটাও পৰ্যায়ত আলোচনা কৰা হ'ব বুলি জানিব পৰা গৈছে। দক্ষিণৰ ৰাজ্যত কংগ্ৰেছৰ বৈঠকৰ বহু তাৎপৰ্য আছে। দৰাচলতে কংগ্ৰেছে দক্ষিণৰ পৰাই দিল্লী দখল কৰাৰ চেষ্টা কৰিছে। উল্লেখ যে 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজস্থান, ছত্তীশগড়, মধ্যপ্ৰদেশ, তেলেংগানা আৰু মিজোৰামত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। এই 5খন ৰাজ্যৰ বাহিৰেও কংগ্ৰেছে দক্ষিণ ভাৰতৰ অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, কৰ্ণাটক, কেৰালা আৰু তামিলনাডুত কংগ্ৰেছৰ ভেটি শক্তিশালী কৰিব বিচাৰিছে। মন কৰিবলগীয়া যে তামিলনাডু, কেৰালা, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাত 129খন লোকসভাৰ আসন আছে। 2019ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে 28খন আসন লাভ কৰাৰ বিপৰীতে বিজেপিয়ে দক্ষিণ ভাৰতত 29খন আসন লাভ কৰিছিল। ইফালে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দক্ষিণ ভাৰত জয় কৰাৰ লক্ষ্যৰে ভাৰতজোৰ যাত্ৰা আৰম্ভ কৰিছিল দক্ষিণ ভাৰতৰ পৰা। কংগ্ৰেছে আশা কৰিছিল যে ভাৰতজোৰ যাত্ৰাই দক্ষিণ ভাৰতত কংগ্ৰেছৰ সমৰ্থন বৃদ্ধি কৰিব আৰু যদি দক্ষিণ ভাৰতত কংগ্ৰেছৰ জয় হয় তেন্তে 2024চনৰ লোকসভা নিৰ্বাচনত ইয়াৰ ডাঙৰ প্ৰভাৱ পৰিব, যাৰ বাবে আগন্তুক বিধানসভা আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে তেলেংগানাৰ হায়দৰাবাদত কংগ্ৰেছৰ ৱৰ্কিং কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে। বিধানসভা নিৰ্বাচন কংগ্ৰেছৰ লক্ষ্য যদিও মুখ্য নহয়, তথাপি লোকসভা নিৰ্বাচন কংগ্ৰেছৰ বাবে এক বৃহৎ অংক। বৰ্তমান দক্ষিণ ভাৰতত 29জন বিজেপি সাংসদ আছে আৰু কংগ্ৰেছৰ 28গৰাকী। 29গৰাকী সাংসদৰ ভিতৰত 25জনী কৰ্ণাটকৰ বিজেপি সাংসদ, তেলেংগানাত বিজেপিৰ 4গৰাকী সাংসদ। ইফালে দক্ষিণ ভাৰতৰ ৰাজ্যত মুঠ বিধায়কৰ সংখ্যা 923জন। কিন্তু শেহতীয়াকৈ দক্ষিণ ভাৰতত শূন্য হৈছে বিজেপি। দক্ষিণ ভাৰতৰ এখনো ৰাজ্যত বিজেপিৰ শাসন নাই। মাত্ৰ কেইগৰাকীমান বিধায়ক আৰু সাংসদ লৈ দিল্লী দখল কৰি আছে বিজেপিয়ে। তদ্ৰূপ অৰ্থত এয়া কংগ্ৰেছৰ বাবে তাৎপৰ্যপূৰ্ণ যে যদি কংগ্ৰেছে দক্ষিণ ভাৰত জয় কৰিব পাৰে তেন্তে দিল্লী দখল কৰিবলৈ কংগ্ৰেছৰ বাবে সহজ হৈ পৰিব, যাৰ বাবেই CWC-ৰ নতুন সদস্য সদস্যাৰে তেলেংগানাত অনুষ্ঠিত হৈছে বৈঠক। ডিজিটেল ডেস্ক, অসম লাইভ 24।